আজমল ফৰ্টি ইতিমধ্যে ভাল ৰিজাল্টৰ কাৰণে সকলোৰে আৰু আকৌ আমি অতি গৌৰৱৰে জনাব বিচাৰিছো যে জে ডাবুল ই মেইন এক্সামিনেশ্যনৰ ৰিজাল্ট যোৱা কালি আহিছে জে ডাবুল ইৰ ষ্টুডেণ্টসকলে অতিকৈ এটা ভাল প্ৰদৰ্শন তেওঁলোকে আমাৰ কাৰণে কঢ়িয়াই আনিছে যথেষ্ট এনকাৰেজিং ৰেজাল্ট আমাৰ জে ডাবল ইত আমি এইবাৰ পাইছোঁ ইতিমধ্যে নিট এক্সামিনেশ্যনত চুপাৰ ফৰ্টি ৰিজাল্টটো সকলোৱে জানে যে এটা ঐতিহাসিক ৰিজাল্ট আমাৰ আজমল চুপাৰ ফৰ্টিৰ কাৰণে আনিছে অতি উৎসাহিত আৰু অতিকৈ ভাল প্ৰদৰ্শন কৰা ৰিজাল্টৰ কাৰণে আমি আমাৰ ষ্টুডেণ্ট সকলক অভিনন্দন যাচিছো আৰু বিশেষকে আমাৰ টিচাৰসকল অশ্বিনী ছাৰ আৰু যিসকল আমাৰ শিক্ষকসকল আছে তেওঁলোকৰ যথেষ্ট কষ্টৰ ফলত এনেকুৱা ৰিজাল্ট আহিছে আৰু তেওঁলোককো আমি অভিনন্দন যাচিছো আমাৰ যিসকল অভিভাৱক আছে তেওঁলোককো আমি অভিনন্দন যাচিছো আমাৰ এই গৌৰৱ কৰিব লগা ৰিজাল্টৰ কাৰণে বিশেষকে আমি আমাৰ ট্ৰাষ্টি মহাভদ্ৰুদ্দিন আজমল চাহাব চিৰাজুদ্দিন আজমল চাহাব তথা তেওঁলোকৰ পৰিয়ালৰ সকলোকে আৰু বিশেষকে আমাৰ চিফ কেপ্তন আমিৰুদ্দিন আজম চাহ ভ্ৰমণীতে তেওঁলোকৰ চবকে ধন্যবাদ আৰু কৃতজ্ঞতা যাচিছোঁ তেওঁলোকে এটা সপোন দেখিছিলে যে আমাৰ অসমৰ গাঁও বা ভিতৰুৱা অঞ্চলৰ ল'ৰা ছোৱালীবিলাকে সৰ্বভাৰতীয় পৰ্যায়ত ভাল প্ৰদৰ্শন দাঙি ধৰি তেওঁলোকে আগবাঢ়ি যাব লাগে সৰ্বভাৰতীয় পৰ্যায়ত সকলো ষ্টুডেণ্টৰ লগত তেওঁলোকে কম্প্লিট কৰি পেলাই আই আই টি হওক বা এন আই টি হওক বা ভাল শিক্ষানুষ্ঠানবিলাকত গৈ পেলাই অসমৰ কাৰণে তেওঁলোকে গৌৰৱ কৰি আনিব পাৰিলে সেই বস্তুটো আজি বাস্তৱায়িত হৈ আছে যে মহাভদ্ৰুদ্দিন আজম চাব চিৰাজুদ্দিন আজম চাব বা আমিৰুদ্দিন আজম চাব এওঁলোকৰ সপোনটো আজি বাস্তৱত পৰিণত হৈ আছে সেইটো দেখি পেলাই আমি তেওঁলোকক ধন্যবাদ আৰু কৃতজ্ঞতা যাচিছোঁ আৰু অহা দিনত আৰু ভাল ৰিজাল্ট কৰিব পাৰিব বুলি আমি আশা কৰিছোঁ যে আমাৰ অসমৰ গ্ৰামাঞ্চলৰ বা ভিতৰুৱা অঞ্চলৰ বা সকলো ল'ৰা ছোৱালীৰ মাজত যে প্ৰতিভা আছে আৰু প্ৰতিভাৰ সঠিক গাইড কৰিলে যে ভাল প্ৰদৰ্শন তেওঁলোকে কঢ়িয়াই আনিব পাৰে আজিৰ ৰিজাল্টটো এটা অতি টানিনেশনত আমাৰ ষ্টুডেণ্ট খিনিয়ে অতিকৈ ভাল ৰিজাল্ট কৰি আনিছে আজি চল্লিশ জনৰ বেছি ল'ৰা ছোৱালী তেওঁলোকে মিনিমাম এন আই টিত পাব আৰু এডভান্সত তেওঁলোকে ক্লিয়াৰ কৰি পেলাই যথেষ্টখিনিয়ে আই আই টিৰ নিচিনা ইনষ্টিটিউচনত স্থান পোৱাটো আমাৰ কাৰণে অতিকৈ সুখৰ কথা অতিকৈ গৌৰৱৰ কথা অতিকৈ আনন্দৰ কথা আমাৰ ষ্টুডেণ্ট এপিয়াৰ্ড হৈছিল এপিয়াৰ্ড হোৱাৰ ভিতৰত চাৰিজন ষ্টুডেণ্টে পাৰ্চেণ্টেজৰ ওপৰত পাইছে সেই চাৰিজনৰ নাম হ'ল চন্দনজ্যোতি মোহন নাইনটি নাইন পইণ্ট ছিক্স এইট নজমুদ ছাইন পইণ্ট টু নাইন মাৰুফ ইমতিয়াজ নাইণ্টি নাইন পইণ্ট টু থ্ৰী আৰু বিবাষণু প্ৰিয়দৰ্শন নাইনটি নাইন পইণ্ট জিৰ' ফ'ৰ

আৰু গোটেই ৰিজাল্টৰ কাৰণে আমি আমাৰ আজমল সুপাৰফৰ্টি যেই উইংস জিটো চলাই আছে স্পেশিয়লি আমার আশিনী স্যার আছে তাৰ পিছত আনন্দ জাহাঙ্গীর স্যার তার পিছত আছে নন্দী স্যার, വാшим স্যার আৰু জিকৈজন টিচাৰে দিনে ৰাতি আমাৰ 24 ইনটু 7 জিটো সার্ভিস দি আছে সকলো লৈকে আমি আজমল সুপাৰফৰ্টিৰ طرفৰ পৰা কংগ্ৰেচুলেচন জনাইছো আৰু আমাৰ এটা মানে বহুত মানুষ ভাবি লৈছিল যে আজমল সুপার ফোর্টি অনলি নিটৰ কাৰণে কেবল নিট নহয় যে যেই তু অসমের ভিতর বেস্ট যেই দেখাই আছে যোৱা বছৰো আমার এটা স্টুডেন্টে নাইনটি নাইন পাই আই আই টি দিল্লিত আছে আৰু এইবার বহুত কেজন স্টুডেন্ট আই আই সক্ষম হব বুলি আমি আশা ৰাখিছো মই খসা কই অতি গৌৰৱান্বিত আজমল ছুপাৰ ফূৰ্তিৰ যিসকল শিক্ষাগুৰুৰ জৰিয়তে মোৰ ল'ৰাই আজি এই সফলতা অৰ্জন কৰিছে মই তাৰ বাবে এই সকলো শিক্ষাগুৰুক প্ৰণাম জনাইছোঁ শ্ৰদ্ধা জনাইছোঁ আৰু লগতে এই আজমল ছুপাৰ ফৰ্টিৰ যি প্ৰজেক্টত দায়িত্বতা আছে কাদুইচাৰ বা আমাৰ যিসকল মাননীয় ডিৰেক্টৰ সমন্বিত যিসকল সন্মানীয় ব্যক্তি আছে সকলোকে এই সুযোগতে ধন্যবাদ আৰু কৃতজ্ঞতা জনোৱাৰ লগে লগে লগতে মই ক'ব বিচাৰিছোঁ আচলতে মোৰ ল'ৰা আজি কিছুদিন ধৰি প্ৰায় এক বছৰে এই আজমল ছুপাৰ ফৰ্টিত কচিং কৰি আছে আৰু তাৰ এই সফলতা হোৱাৰ ফলত মই এটা কথা দৃঢ় যে এই ইনষ্টিটিউটৰ ৰিজাল্ট সঁচাকৈয়ে ভাল হৈছে বহুত ভাল হ'ব আগলৈ মই আহ্বান জনাম আমাৰ অসমৰ বিভিন্ন গাঁৱে বা চহৰত যিখিনি আশা কৰি থকা জে ডাব্ল ই হওক বা নীট কৰিম বুলি ভবা ল'ৰা ছোৱালীখিনিক মই আহ্বান জনাম যাতে এই ইনষ্টিটিউটত এডমিশ্যন লওক তেওঁলোক আহক আৰু ইয়াৰ শিক্ষাগুৰু তথা ইয়াৰ যিসকল কৰ্মকৰ্তা উদ্যোক্তা সকলোৰে সহযোগিতাত তেওঁলোকো আগবাঢ়ি যাওক মোৰ ল'ৰাৰ এই সফলতাৰ আঁৰত মই আজি অসমবাসীক এইটোৱেই মোৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ মই তেওঁলোক দুয়োগৰাকীলৈ মোৰ ফালৰ পৰা সশ্ৰদ্ধপাত জনাইছোঁ আৰু আশা ৰাখিছোঁ এনেধৰণৰ ইনষ্টিটিউট তেওঁলোক তেওঁলোকৰ যিটো মানসিকতা সেই মানসিকতা তেওঁলোকে সদায় তেওঁলোকক সজীৱ কৰি ৰাখক আৰু এই ইনষ্টিটিউচনেই তেওঁলোকৰ জৰিয়তে অসমৰ সকলো সুযোগ্য সন্তান আহক আৰু তেওঁলোকে ইয়াত তেওঁলোকৰ পঢ়া সমাপ্ত কৰি এটা ভাল অনুষ্ঠানৰ জৰিয়তে তেওঁলোকে ভৱিষ্যত আগবাঢ়ি যাওক মোৰ এয়াই আশা